সোশিয়াল চাইকলজি কোনটো হ'ব কারেক্ট আনসাৰ। সো ডেফিনেটলি যিসকলে পঢ়িছে বা অলরেডি ভিডিওটো চাইছে তেওঁলোকে গম পাইছে, সো এডুকেশন চাইকলজি পিয়'ৰ ব্ৰাঞ্চ হয়, এপ্লাইড চাইকলজিৰ ব্ৰাঞ্চ হয়, পিয়'ৰ চাইকলজি নহয় বা চাইকিয়াট্রি সোশিয়াল চাইকলজি নকৰে, এইটো যিটো এপ্লাইড চাইকলজি হয় তাৰে এটা ব্ৰাঞ্চ বুলি কোৱা হয় এডুকেশনেল চাইকলজি। কুৱেশ্যন নম্বৰ টু, এডুকেশনেল চাইকলজি ইজ দ্য ষ্টাডি অফ দ্য এক্সপিৰিয়েঞ্চেছ এণ্ড বিহেভিয়াৰ অফ, অপশ্যন দিয়া আছে এডুকেশনেল চাইকলজি, ইয়াৰে কোনটো অপশ্যনৰ কি হয় ষ্টাডি হয়, তেওঁ সেই অপশ্যনটোৰ এক্সপিৰিয়েঞ্চ আৰু সেই অপশ্যন যিটো কাৰেক্ট আনচাৰ হ'ব তাৰে সেই অপশ্যনটো বিহেভিয়াৰৰ ওপৰত আমি কি কৰোঁ, স্বভাৱ আৰু তাৰ অভিজ্ঞতাৰ ওপৰত আমি ষ্টাডি কৰোঁ। টিচাৰ, ছ'চাইটি, লাৰ্নাৰ, নান অফ দিজ শুদ্ধ হ'ব কাৰেক্ট আনচাৰ। এণ্ড কাৰেক্ট আনচাৰ ইজ ইয়েছ, কাৰেক্ট আনচাৰ নম্বৰ চি, লাৰ্নাৰ। আমি লাৰ্নাৰৰ কি কৰোঁ, এক্সপিৰিয়েঞ্চ লাইফৰ যিবোৰ অভিজ্ঞতা হয় বা তেওঁৰ যি স্বভাৱ বিহেভিয়াৰ তাৰ ওপৰত আমি ষ্টাডি কৰোঁ এডুকেশ্যনেল চাইকলজি। অ'কে, কুৱেশ্যন নম্বৰ থ্ৰী, ফাদাৰ অফ মডাৰ্ণ চাইকলজি বুলি, মডাৰ্ণ এডুকেশ্যনেল চাইকলজি বুলি আমি তাক অপশ্যন দিয়া আছে, জন এডামছ, পেথলজি, পিল আৰু স্কিনাৰ, ইয়াৰ যি চাৰিগৰাকীৰ ভিতৰত আমি তাক ফাদাৰ অফ মডাৰ্ণ এডুকেশ্যনেল চাইকলজি বুলি কওঁ। ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো। এণ্ড আনচাৰ ইজ নম্বৰ বি, পেথলজিক আমি কি কওঁ, ফাদাৰ অফ মডাৰ্ণ এডুকেশ্যনেল চাইকলজি বুলি কওঁ। কুৱেশ্যন নম্বৰ ফ'ৰ, এডুকেশ্যনেল চাইকলজি ইজ, এডুকেশ্যনেল চাইকলজি কিহৰ ওপৰত বেছড হয়, থট বেছড, এক্টিভিটি বেছড, ফিলিং বেছড, নন অফ দিছ। সো শিক্ষামুখী মনোবিজ্ঞান কিহৰ ওপৰত ভিত্তি কৰি কৰা হয়, ভাৱ ভংগী বা ভাৱ প্ৰকাশৰ ওপৰত বা কাৰোকাৰ্য কাৰ্যকলাপৰ ওপৰত, এক্টিভিটি মানে কাৰ্যকলাপ, ফিলিং অনুভূতিৰ ওপৰত ভিত্তি কৰি কৰা হয়। আৰু নিশ্চয় কাৰেক্ট আনচাৰ ইয়াতে নম্বৰ বি হ'ব, এক্টিভিটি বেছড হয়, এডুকেশ্যনেল চাইকলজি এক্টিভিটি। Next question is, sorry, okay, so question number, yeah, next question number 5, the study of educational psychology is essential for educational psychology, kihor kaine essential hoy, society, learner, teacher, parents, so educational psychology ba ki kono bigyan ami study korato othai parto কিয় কাৰ কাৰণে বেছি জৰুৰী, ছ'চাইটিৰ কাৰণে, লাৰ্ণাৰৰ কাৰণে, টিচাৰৰ কাৰণে, পেৰেণ্টছৰ কাৰণে। ইয়াত কাৰেক্ট আনচাৰ হ'ব নম্বৰ চি, টিচাৰ, টিচাৰৰ কাৰণে এডুকেশ্যনেল চাইকলজি ষ্টাডি কৰা অতি দৰকাৰী, কাৰণ যেতিয়া এগৰাকী শিক্ষকে এডুকেশ্যনেল চাইকলজি বুজি পাব এগৰাকী শিশুৰ, লাৰ্ণাৰৰ, তেতিয়া তেওঁ 100% বা তাতকৈ বেছিও এই লাৰ্ণাৰগৰাকীক দিব পাৰিব তেওঁৰ ডেভেলপমেণ্টৰ কাৰণে। অ'কে, question number 6, the book MLE was written by, this is option B, yes, number 8 is side option B, yes, Pillsbury, C.J. Jung, Rousseau, Stephens, and correct answer to all me agor tetor bikhoy agor jikla video alochona korisilo he tajo korisilo ei book or alochona, answer is number C, Rousseau, correct answer. Question number 7, educational psychology is the science of education, who said this, kune korisile, শিক্ষাৰ এটা বিজ্ঞান বুলি, শৈক্ষিক মনোবিজ্ঞানক শিক্ষাৰ বিজ্ঞান বুলি কোনে কৈছিলে, হাৰ্লক জিষ্টাল্ট চাইকলজি বা মেডেলেণ্ড বিল, আৰু কাৰেক্ট আনচাৰ হ'ব নম্বৰ ডি, বিলে কৈছিলে এই কথাষাৰ। অ'কে, নেক্সট কুৱেশ্যন, এডুকেশ্যনেল চাইকলজি ইজ দেট ব্ৰাঞ্চ অফ চাইকলজি দেট ডিলছ উইথ টিচিং এণ্ড লাৰ্ণিং। অ'কে, অপশ্যন দিয়া আছে শিক্ষা মানে আৰু শিক্ষকতা বা শিক্ষা, টিচিং অফ শিক্ষা হ'ব, শিক্ষা আৰু বা শিক্ষণৰ ওপৰত নিৰ্ভৰ কৰে বুলি কোৱা হয় এডুকেশ্যনৰ সেইটো ব্ৰাঞ্চ। কোনটো অপশ্যন কাৰেক্ট হ'ব, স্কিনাৰ, ক্ৰো এণ্ড ক্ৰো, ফ্ৰড, গেলটন, কোনে কৈছিলে এই কথাষাৰ, এণ্ড কাৰেক্ট আনচাৰ হ'ব নম্বৰ এ, স্কিনাৰে কৈছিলে যে এই এডুকেশ্যনেল চাইকলজি এনেকুৱা এটা ব্ৰাঞ্চ হয় যে টিচিং আৰু লাৰ্ণিঙৰ ওপৰত ডিপেণ্ড কৰে। এইবিলাক যিবিলাক কৈছিলে এই চাইকলজিষ্টবিলাকে মনত ৰাখিব চেষ্টা কৰিব, এইবিলাক আহে, অলৰেডি আহি গৈছে। নেক্সট কুৱেশ্যন, ইন কনচেপ্ট এডুকেশ্যনেল চাইকলজি উইচ ইজ ফলিং ইজ ট্ৰু, ইট ইজ আ পজিটিভ চায়েন্স, ছ'চিয়েল চায়েন্স, এডুকেশ্যনেল চায়েন্স, অল অফ দিছ। চ' অলৰেডি আমি পাইছোঁ ইয়াৰ
John Mombra being talk a lot.